মঞ্চত গীত গাই থাকোঁতে আপোনাৰ গীতক বাহিৰে বেলেগ এজন কণ্ঠশিল্পী বা সুৰকাৰ গীতিকাৰৰ গীত আপোনাক দাবী সুমুকি দিয়েই হওক বা ৰিকুৱেষ্টেই হওক, তেনেধৰণৰ হলঠেকত পৰা বিধৰ মানে হৈছে নেকি তেনেকুৱা কিবা? নাই, তেনেকৈ হৈছে, বেলেগৰ গীত নহয়। এবাৰ সেই জেগাটো নকওঁ বাৰু, এইফালে নগাঁও ডিষ্ট্ৰিক্টতে, ডিষ্ট্ৰিক্ট কলেজৰ জেগাটো কোৱা নাই মই, যদি ডিষ্ট্ৰিক্ট এইবিলাক কথা অৱতাৰ তাত কি কৈছে মোক এটা ল'ৰাই, এই যোৱা বছৰ আগৰ বছৰ দাঢ়ি চাৰি পকিছে আৰু খোজ চোজবিলাক অলপ বেকা বেকি হৈছে, এই ঐ বুঢ়া বিহু গা বুলি ক'লে। সি নাজানে মই কোন, তাৰ ফল্ট নহয়, সি এনজয় কৰিব গৈছে বিহু। এই তেনেকুৱা ধৰণৰ ফেচ কৰিছোঁ, মোৰ খং উঠি গ'ল। খং উঠি মই মাইকটো কমিটিক দি মই দৌৰি দৌৰি ষ্টেজৰ পৰা নামি পেলাই যোনফালে গুৱাহাটীলৈ আহে সেইফালে দৌৰি আহিছোঁ খঙতে। তাই মোক কমিটি গৈ পেলাই মাতি ল'ৰালৈ যোনটো চিঞৰ হৈছে তাক মাতি পেলাই সি ক্ষমা খুজিছে। কিন্তু বুঢ়া কৈছা বাৰু, ঠিক মোক বুঢ়া লিখি বুঢ়া কৈছা, কিন্তু বুঢ়া শব্দটো হিন্দীত বৰ বেয়া, কিন্তু আৰু বুঢ়া আদমী আহে বেয়া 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 মানুহ। এতিয়া মই কোনটো বুঢ়া ধৰি লৈছোঁ, দাড়িৰ বুঢ়াটো নে বেয়া বুঢ়াটো, যেনেকুৱা ধৰণৰ ৰিয়েকশ্যন হৈ যায় শব্দবিলাক। নক'লেহেঁতেন তেওঁ যদি সেই বোধ শক্তিখিনি থাকিল হয় মঞ্চত, মানে সেইটো মিটাৰটো পৰি যায় নহয়। তুমি গাই আছা ধুনীয়াকৈ তাৰ আগত গাই পেলাই সবকে এইফালে ৰাইট চাইড, ৰাইট চাইডৰ পৰা বেছি চিঞৰ আহে, তুমি গম পোৱা নহয় সেইটো কিবা আপুনি হেৰি কি আপুনি এইটো কি মঞ্চৰ এলাইনমেণ্টৰ কথাটো কথা আছে, সদায় চিঞৰ আহে ৰাইট চাইডৰ পৰা, মই লেফ্ট চাইডৰ চিঞৰ শুনা নাই লাগে। এটা জেগা এটা আছে খুটাৰ লাষ্ট খুটাৰটোৰ ওচৰত সেইখিনি পৰা চিঞৰ আহে, সেইটো বিহুমূলক ভূত, বিহুমূলক ভূত বুলি ক'বলৈ ভূতে ধৰে, এলাইনমেণ্টটো বেকা হৈ যায়। বহুদিন হ'ল তোমাক নেদেখা, এইটো তৰুণ শৰ্মাই লিখা গান, সেই গীতটো শুনিম। অভিজিতে গাইছে, মই চাইড লাইন গাইছো, চি ধৰা। তৰুণ শৰ্মাই লিখা গান, এই আমাৰ মিউজিক মেকাৰ্ছৰ মানে অৰ্ডাৰত কান্দু কৰা হৈছে। বহুদিন হ'ল তোমাক নেদেখা, মনে নেমানে এনে লাগে যেন নেযাই নোকোবাই এই ৰাতি, যে মোৰ সোণ তুমি আছা নোক, মোৰ জোন তুমি যে আঁতৰত, মোৰ এই আকাশত তুমি হ'লা আজৰ তৰাহে। বহুত হাই অভিজিতে এতিয়া ডেকা থকাতে গাইছে, মই এতিয়া এইটো বয়সত গাইছোঁ। আপোনাৰ গীতত আপোনাৰ কম্পোজত এই দুটা বস্তুৱে সমানেই মানে সমান্তৰালভাৱে গতি কৰে, মানে এজ ৱেল এজ হেৰি ফ'ক, মানে আমাৰ অসমীয়া গোন্ধাই থকা এটা আমোলমোল গোন্ধ, আৰু লগতে আপোনাৰ এই যিটো ৱেষ্টাৰ্ণাইজ হেৰি এটা ফ্লেভাৰ এটা, এই দুটা আপুনি কেনেকৈ হেৰি কৰে? নতুন চামক আপুনি কিবা ক'ব নেকি? তুমি চোলাত পেণ্টটো জিন্স পিন্ধি আছা, কিন্তু চোলাটো কুৰ্তা, অসমীয়া কুৰ্তা, সেইটো অসমীয়া বুলিয়ে ক'ব ন, আচল বস্তুটো অসমীয়াটো পিন্ধি আছে, পেণ্টটোহে জিন্স আছে, গতিকে দেটছ এন আছামিজ চং, কাৰণ আমাৰ বৰণটো চাৰ্টটোহে আচল আৱৰণ, পেণ্টটো ধুতি হ'ব পাৰে, হাফ পেণ্টো হ'ব পাৰে, গতিকে মই ভাবোঁ তেনেকৈ এডাপ্ট কৰিব পাৰিলে অকণমান গান চান শুনিব লাগে, আৰু শুনিলে যিমান শিকিব পাৰি নহয়, শিকিলে তিমান শিকিব নোৱাৰে। কিন্তু ডিউৰিং কম্পজিশ্যন আপুনি এই ধৰণৰ কিবা কিবি হেৰি ভাবে নেকি, বা কিবা আপোনাৰ আছে নেকি তেনেকুৱা কথা কিছুমান, যে এইকেইটা কথা মই হেৰি মানে প্ৰি ডিটাৰমাইণ্ড হেৰি কিবা হেৰি থাকে নেকি? অঁ, মই নতুন চামক ক'বলৈ কৈছোঁ নেকি, আমিও কওঁ মানে গান সুৰ কৰিব হ'লে শুনি পেলাই গান শুনিব লাগে, আজিকালিতো শুনিবলৈ একদম ইজি হয়,
নেটত গান শুনি পেলাই শিকি জানিলে যিমান জানে, শিকি পেলাই জানিলে তিমান নাজানে। কিন্তু কাৰণ শুনিলে তুমি নিজে শুনি আছা, তুমি অকলে আছা আৰু শিকাই আছে তোমাক তোমাৰ মাষ্টৰে শিকাইছে, উইথ ডিউ ৰেচপেক্ট টু অল দ্য টিচাৰ্ছ অফ দ্য ৱৰ্ল্ড, সেইটো কোৱা নাই মই। কিন্তু অকলে তুমি নিজৰ টিচাৰ যেতিয়া হ'বা নহয়, অনিহত নিজৰ টিচাৰ হয় আৰু মোৰ নিজৰ টিচাৰ, নিজৰ মাষ্টৰ হ'লে তুমি নিজৰ মাষ্টৰ ডেফিনেটলি আছে। তোমাক ক্লাছিকেল বেছটোত তবলা কোনোবাই শিকাইছে তোমাক, তাৰপিছৰ পৰা ইয়াৰ লোন অকলশৰে যেতিয়া ফাইট কৰিবা নহয় বেটল ফিল্ডত অকলে যাব, তোমাৰ চব মৰি গ'ল, তেতিয়া ইউ উইন, তেতিয়া জিকে। কেতিয়াবা অকলে কৰিবলৈ ভাল হয়, শুনিব লাগে। মই সবকে কওঁ শুনা, মইতো গান শুনো ডেইলি, দহটা বিছটা গান শুনো হৈ থাকোঁ। আৰু শুনিলে কি হয়, টিউনত শুনা নহয় গানবিলাক, তোৰ টিউনটো থাকি যায় তেতিয়া।